Hello class. So in the last class we have started the discussion about the major cell organelles. So in the last class we have studied about the plasma membrane, the cell membrane, the cytoplasm and the nucleus. So we know everything now about these things, and we have already discussed about those things. So in this class we will study about the other major cell organelles. So let's start our class with mitochondria. So mitochondria, অসমীয়াটো মাইটোকন্ড্ৰিয়াটোক মাইটোকন্ড্ৰিয়া বুলিয়ে কয় দেই. So চোৱা, it occurs in the cytoplasm of both plant and animal cell. Each mitochondrion is a double membranous structure with the outer membrane and inner membrane dividing its lumen into two aqueous compartments. So it occurs in the cytoplasm of both plant and animal cell. So mitochondria is a membrane bound cell organelle, and hence it is absent in case of prokaryotic cell. হল যেহেতু মাইটোকন্ড্ৰিয়া এটা মেমব্ৰেইন বাউণ্ড সেল অৰ্গেনেল হয় হল সেইকাৰণে মাইটোকন্ড্ৰিয়াটো আমি যিবিলাক আমাৰ প্ৰকাৰিঅটিক সেল বা প্ৰকোষ কেন্দ্ৰীয় কোষ সেইবিলাকত আমি মাইটোকন্ড্ৰিয়াটো নাপাওঁ. মাইটোকন্ড্ৰিয়া আৰ প্ৰেজেণ্ট অনলি ইন দ্য ইউকেৰিঅটিক সেল, যিবিলাক সংকোষ কেন্দ্ৰীয় কোষ অকল সেই কোষবিলাকতহে আমি মাইটোকন্ড্ৰিয়াটোত পাওঁ হল. এতিয়া নেক্সট পইণ্টত দিয়া আছে ইয়াৰ ষ্ট্ৰাকচাৰটো কথা, যিটো এইটো ফাৰ্ষ্ট এইটো চোৱা হলে এই ডায়াগ্ৰামটো তোমালোকে কি দেখিছা. ফাৰ্ষ্ট যেটো আউটাৰ লাইনটো হ'ল একদম বাহিৰৰ লাইনটো, সেইটো কি বুলি ক'ব, আউটাৰ মেমব্ৰেইন. ঠিক আছে, ইনাৰ ডেট ফল্ডেড লাইন ইজ কল্ড দ্য ইনাৰ মেমব্ৰেইন. যেটো ভিতৰৰ কুচ কুচ খোৱা আৱৰণখন আছে সেইখনক ক'ব ইনাৰ মেমব্ৰেইন হ'ল. আৰু সেই বাহিৰৰ আৱৰণ আৰু ভিতৰৰ আৱৰণখন আউটাৰ মেমব্ৰেইন এণ্ড ইনাৰ মেমব্ৰেইন, সেই দুখন মেমব্ৰেইনৰ মাজৰ জেগাখিনিক ক'ব তলত চোৱা ইণ্টাৰ মেমব্ৰেইন স্পেচ, IMS. ক্লিয়াৰ হ'ল. নেক্সট ইনাৰ মেমব্ৰেইনৰ ভিতৰৰ জেগাখিনিক কি বুলি ক'ব, মেট্ৰিক্স হ'ল. দ্য ৰিজন ইনচাইড দ্য ইনাৰ মেমব্ৰেইন ইজ ন'ন এজ মেট্ৰিক্স হ'ল. এণ্ড দ্য মেট্ৰিক্স পজেছেছ চাম DNA and some kinds of ribosomes. So মেট্ৰিক্সৰ ভিতৰত কি কি থাকিব, DNA থাকিব আৰু কিছুমান ৰাইব'জম থাকিব. ক্লিয়াৰ. নাও এই ইনাৰ মেমব্ৰেইনখনত যিবিলাক তোমালোকে ফল্ডছ দেখিছা সেই ফল্ডছবিলাকক কি বুলি ক'ব, ক্ৰিষ্টে. দ্য ফল্ডছ ইন দ্য ইনাৰ মেমব্ৰেইন আৰ ন'ন এজ ক্ৰিষ্টে. ক্লিয়াৰ. চ' মাইটোকন্ড্ৰিয়াৰ ষ্ট্ৰাকচাৰৰ বিষয়ে যেতিয়া আমি পঢ়িম, when we study about the structure of the mitochondria, we have to write about or we have to level about the outer membrane, যিখন বাহিৰ আৱৰণখন বহি আৱৰণখন, ইনাৰ মেমব্ৰেইন অন্ত আৱৰণ বা ভিতৰৰ যিখন আৱৰণ হ'ল. Then the space between the inner membrane and the outer membrane is known as the intermembrane space. Clear. And the space between the inner membrane is called the matrix. Okay. Then the inner membrane possesses some folds or crisp known as the cristae. Clear. যিবিলাক ইনাৰ মেমব্ৰেইনখনৰ যিবিলাক কিছুমান কোচ আছে বা জাপ আছে সেইবিলাকক কি বুলি ক'ব, ক্ৰিষ্টে বুলি কয় হ'ল. আৰু দেন দ্য মেট্ৰিক্স পজেছেছ চাম DNA এণ্ড ৰাইব'জমছ. মেট্ৰিক্সত কি পোৱা যায়, কিছুমান DNA পোৱা যায় আৰু ৰাইব'জম পোৱা যায় হ'ল. ৰাইব'জম ইজ এ কাইণ্ড অফ চেল অৰ্গেনেল অনলি. So this is the structure of the mitochondria. Now we'll study about the function of the mitochondria. See, so mitochondria is the site of cellular respiration. They are commonly called the powerhouse of the cell as the energy rich compounds, that is ATP, are formed. Okay, so they are the site of cellular respiration. Now what is cellular respiration? We know what is respiration, right? Respiration or অসমীয়াত কি বুলি ক'ব, শ্বসন বুলি কয়. So শ্বসন কি হয় আমি সবেই জানো হ'ল. আমি বায়ুটো ভিতৰলৈ আমি শ্বাস প্ৰশ্বাসটো সেইটোকে কি বুলি ক'ব, শ্বসন হয়নে. আমি ভিতৰলৈ আমি অক্সিজেন ল'লোঁ আৰু কাৰ্বন ডাই অক্সাইড আমি উলিয়াই দিলোঁ. চ' সেই প্ৰচেছটো কি বুলি ক'ব, শ্বসন বুলি কয়. হোৱাট ইজ ৰেস্পিৰেশ্যন? দ্য inspiration of oxygen and expiration of carbon dioxide. The inspiration and expiration of air is called respiration. Clear.
Now what is cellular respiration? Respiration is in the level of cells, মানে cellৰ levelত যিটো respiration হয়. See, আমি যেতিয়া অক্সিজেনটো লওঁ আৰু কাৰ্বন ডাই অক্সাইডটো উলিয়াই দিওঁ, আমি সেই অক্সিজেনটো যে লওঁ, অক্সিজেনটো ফাইনেলি গৈ পেলাই আমাক ক'ত ব্যৱহাৰ হয়, কিহত লাগে, আমাক অক্সিজেনটো কিয় লাগে, কি কামত আমাক অক্সিজেনটো দৰকাৰ হয়. চ' সেইটো আহি গ'ল আমাৰ চেলুলাৰ ৰেস্পিৰেশ্যন. হ'ল অক্সিজেনৰ ফাইনেল ফেটটো কি সেইটো আমি গম পাম cellular respiration. Whole. So the final fate of oxygen, why oxygen is necessary. We inhale oxygen, we know that if oxygen is not available, we cannot survive. We all will die. Okay. So sometimes when we climb in high mountains and high altitude places when we visit, then what happens that due to lack of oxygen, it becomes difficult for us to breathe. Yes or no? We cannot breathe. We feel very means uncomfortable. So why it is so? Because oxygen is lacking. We need the constant supply of oxygen. Why do we need oxygen? Those things come under the cellular respiration process. Okay, so though that oxygen is required for the production of energy, the constant supply of oxygen is required for the production of energy. Clear? And those processes for the production of energy, those processes are known as cellular respiration, and these cellular respiration processes are these cellular respiration processes takes place inside the mitochondria. So jitu he cellular respiration or jitu process hobo mane jikhini mane prokriya hoy, he prokriya khini mitochondria etar bhitorot mane complete hoy. Clear? So that is why mitochondria is known as the site of cellular respiration. So these are commonly called the powerhouse of the cell because the energy rich compounds, that is ATP, are formed. So as a result of cellular respiration, what will happen? We will get energy. Clear? As a result of cellular respiration, energy will be produced inside the body, inside the cell. So cellular respiration or pholat ki hobo? Energy prostut hobo. He energy to amak bibhinno karjo jikhini amar various function like digestion, respiration, circulation, excretion, all these processes require energy. So hey guti amar body function to soli thakibole jitu amak energy require hoy, hetu kot mitochondria te hetu produce hoy. So therefore mitochondria is called a powerhouse of the cell. It produces power, it produces energy for the organism to survive. Okay, aru he energy to eta keneke prostut hobo, energy to ba keneke produce hobo, energy will be produced in the form of ATP. ATP full form is adenosine triphosphate. It is a biochemical compound. Excuse me. So energy is formed in the form of ATP in the cell. Clear? So this was about the mitochondria. Next comes the chloroplast. Now what is chloroplast? Sorry, what is chloroplast? অসমীয়াত এটো কি বুলি কব? হৰিতকণা. Chloroplast. See, double membranous organelle found in plant cell. So this is also double membranous. Okay, so that means it is absent in case of prokaryotic cell and it is found in the plant cell. Animal cell to ami chloroplast na pao, ami chloroplast okol plant cell ot pao. Kyo pao? Because plant cell require chlorophyll. Plant cell কি লাগিব? আমাক ক্লোৰোফিল লাগিব. কেলে লাগিব? ক্লোৰোফিলে আমাৰ যিটো হালুক সংশ্লেষণৰ প্ৰক্ৰিয়া বা ফটোচিনথেসিসৰ প্ৰসেস, হে প্ৰসেসটোক আমাক ক্লোৰোফিল দৰকাৰ হয়. সো এই ক্লোৰোফিল পিগমেন্টস বিলাক, এই ক্লোৰোফিল বিলাক ক'ত থাকিব? ক্লোৰোপ্লাষ্টৰ ভিতৰত থাকে, হয়নে? সো হেতু কাৰণে আমাৰ প্লান্টস বিলাক গ্ৰীন কালাৰ হয়, ক্লোৰোফিলটো গ্ৰীন কালাৰ পিগমেন্ট হয়. সো হেতু কাৰণে কি হ'ব? এই বিলাক ক্লোৰোপ্লাষ্ট বিলাক প্লান্টক যিহেতু দৰকাৰ হয়, সো দে আৰ প্ৰেজেন্ট ইন প্লান্ট চেল. আমাক এনিমেল বিলাকে আমিতো হালুক সংশ্লেষণ নকৰোঁ. উই ডোণ্ট পাৰফৰ্ম দ্য প্ৰচেছ অফ ফটোচিনথেচিছ. we don't require chloroplast or chlorophyll for our survival. We depend on plants directly for our food. Okay,
so that is why it is absent in case of animal cell. So structure to swa kenuka hoy, these are of different shapes such as filamentous or lens shaped. So various structure hobo pare, various shape hobo pare, filamentous shape or nisna hobo pare enuka dighol dighol nisna, or lens shape, lens or janai kenuka shape hoy, biconcave hoine, so he tenuka shape hobo pare, oval shape or. So functions wa chloroplast are the site of photosynthesis. Already মই তোমালোকক ক'লো যে ক্লোৰোপ্লাষ্টৰ ভিতৰত ক্লোৰোফিল থাকে, সেই ক্লোৰোফিলটো আমাৰ ফটোচিন্থেসিসৰ প্ৰসেছত দৰকাৰ হয় হয়নে? সো therefore chloroplasts are the site of photosynthesis. Clear? They are able to trap solar energy and convert it into chemical energy. So chloroplast কি কৰিব পাৰে? They are able to trap the solar energy, যেটো sunor energy, solar energy to হিয়তি trap কৰিব পাৰিব আৰু সেই energy to তাৰ পিছত হিয়তি কি হলে convert কৰিব chemical energy লে, আৰু সেই energy to used up হ'ব in the process of photosynthesis. Clear? We know one thing, that energy can neither be produced nor be destroyed. It can only be transformed from one form to another. Okay, so the energy from the sun comes in the form of light energy, okay, or heat energy. That light energy is trapped by the chlorophyll pigments present in the chloroplast of the green plants. Clear? After that light energy is converted to chemical energy, and that chemical energy is used up by the plants in the process of photosynthesis. Jitu amar সূৰ্যৰ ৰশ্মিটো আহিব, তাৰ পৰা লাইট এনাৰ্জিটো ট্ৰেপ কৰিব, কিহে ট্ৰেপ কৰিব? ক্লোৰোফিল বিলাকে। ক্লোৰোফিল বিলাক ক'ত থাকিব? ক্লোৰোপ্লাষ্ট অফ এ সেল, কোষৰ ক্লোৰোপ্লাষ্টৰ ভিতৰত ক্লোৰোফিল বিলাক থাকিব। সেই ক্লোৰোফিল বিলাকে লাইট এনাৰ্জিটো ট্ৰেপ কৰি পেলাই কিহলে কনভাৰ্ট কৰিব? কেমিকেল এনাৰ্জিলে, হলে কেমিকেল এনাৰ্জিলে কনভাৰ্ট কৰিব, আৰু সেই কেমিকেল এনাৰ্জিটো ফাইনেলি গৈ পেলাই কিহলে চেঞ্জ হ'বগে? সেই কেমিকেল এনাৰ্জিটো ফাইনেলি গৈ পেলাই কি ক'ত ইউজ আপ হ'বগে? যিটো আমাৰ সালোক সংশ্লেষণৰ প্ৰক্ৰিয়া, তাত গৈ পেলাই কেমিকেল এনাৰ্জিটো ইউজ আপ হ'বগে। Sometimes they act as the storage site. কেতিয়াবা কেতিয়াবা ক্লোৰোপ্লাষ্ট বিলাকে কিছুমান মানে বস্তু ষ্ট'ৰ কৰা মানে সাইটৰ হিচাপেও কাম কৰে, হলে as storage sites. So this was about the chloroplast. Next comes the Golgi complex. So Golgi complex to ৰবা তোমালোকক অসমীয়াত ক'ব Golgi complex to ক'ব Golgi সংঘ, হলে Golgi complex Golgi সংঘ হল। সো এইবিলাকো ডাবল মেমব্ৰেইনৰ ষ্ট্ৰাকচাৰ হয়। এইবিলাকো অকল আমি ক'ত পাম? যিবিলাক ইউকেৰিয়টিক সেল, সেই ইউকেৰিয়টিক সেলতহে আমি সাধাৰণতে গলজি কমপ্লেক্স বিলাক পাওঁ, হল। আমি এইবিলাক মানে প্ৰকেৰিয়টিক সেলত আমি ইউজুৱেলি নাপাওঁ। ক্লিয়াৰ হল? সো it was first described actually মানে observed কৰিছিলে, first observed by Camillo Golgi. Camillo Golgi নামৰ এজন সাইন্টিষ্টে ফাৰ্ষ্ট অবজাৰ্ভ কৰিছিলে এই কাইণ্ডৰ মানে সেল অৰ্গেনেলটো, দেয়াৰফৰ এই কমপ্লেক্সটোৰ নামটো গলজি কমপ্লেক্স হ'ল, হলে সাইন্টিষ্টজনৰ নামৰ ওপৰতে ভিত্তি কৰি পেলাই নামটো গলজি কমপ্লেক্স বা গলগি সংঘ হ'ল। ক্লিয়াৰ? It is composed of 60% proteins and 40% lipids and polysaccharides. So ইহঁতৰ কম্পজিশ্যনটো, ইহঁতৰ গঠনটো কিহেৰে হয় বুলি কৈছে? 60% প্ৰটিনছে হয়, 60% প্ৰটিন হল, এণ্ড 40% লিপিডছ, 40% কি? লিপিডছ, যিবিলাক আমাৰ স্নেহ পদাৰ্থ, এণ্ড পলিছেক্ৰাইডছ, পলিছেক্ৰাইডছ মানে বহু শৰ্কৰা, হলে next comes the functions. So function bilak ki swa, its main function is cell secretion, that is it packs and transport certain materials like proteins and polysaccharides out of the cell. So function ইহঁতৰ first main function to কি কৈছে? cell secretion, ইহঁতি secrete কৰে, secrete মানে উৎপন্ন কৰাটো দেই। তাৰপিছত it
packs and transports certain materials like proteins and polysaccharide out of the cell. So যিবিলাক protein আমাৰ cellৰ ভিতৰত form হয়, cellৰ ভিতৰত গঠন হয়, যিবিলাক protein, সেই protein বিলাকক ইহঁতে কি কৰিব ধুনীয়াকৈ pack up কৰি পেলাই বা protein বিলাকৰ যিবিলাক মানে হাল সলনি কৰিব লাগে আমাৰ editing কৰিব লাগে হলে editing বুলি ক'লে তোমালোকে বুজি পাবা সো এই protein বিলাক first প্ৰস্তুত হ'ল produce হ'ল তাৰ পিছত ইহঁতৰ অকমান editing কৰিব লাগে বা অকমান ইহঁতৰ manufacture মানে ভালকে কৰি পেলাই ইহঁতক কি কৰিব কোষটো বাহিৰলৈ পঠিয়াব লাগে হয়নে সো সেই কামটো কিহে কৰিব Golgi complex-এ কৰিব It is involved in a formation of primary lysosome. So lysosome is a kind of cell organelle. So primary lysosome formation on Golgi complex se help kore. Its main function is cell secretion as it packs. Eto repeat hole. So a duta hoy gol Golgi complex or main function kita. Next one, endoplasmic reticulum. What is endoplasmic reticulum? Endoplasmic reticulum to অসমীয়াত ক'ব তোমালোকৰ অন্তঃপৰশীয় জালিকা অন্তঃপৰশীয় জালিকা এন্ডোপ্লাজমিক ৰেটিকুলাম বুলি লিখিলেও হয় সো এটা সোৱা এটো কি হয় নেটৱৰ্ক অফ মেমব্ৰেনছ এই ডায়াগ্ৰামটো দেখিছা না কেনেকুৱা হয় দেখিছা নহয় সো নেটৱৰ্ক অফ মেমব্ৰেনছ টিউব লাইক ষ্ট্ৰাকচাৰ তোমালোকে নেটটো যদি সোৱা ভাল ডায়াগ্ৰাম দেখিবা তোমালোকে হল সো টিউব লাইক ষ্ট্ৰাকচাৰ এনেকুৱা নেটৱৰ্ক অফ মেমব্ৰেন এনেকে মানে ধেৰ এখিনি এনেকে জাপ খাই থকা নিচিনা The endoplasmic reticulum often shows ribosomes attached to its outer surface. In that case, the endoplasmic reticulum is called rough endoplasmic reticulum. In absence of ribosome, the endoplasmic reticulum appears smooth, hence called the smooth endoplasmic reticulum. So, যিটো endoplasmic reticulum দেখিছা হয়নে so he endoplasmic reticulumৰ outer মানে বাহিৰৰ মানে মেমব্ৰেন খনত outer surface খনত কি হয় কিটাবা রাইবোজোম বিলাক অ্যাটাচ হৈ থাকে হল রাইবোজোম আকৌ এটা সেল অৰ্গেনেলে হয় এই রাইবোজোমস বিলাক অ্যাটাচ হৈ থাকে সো যেতিয়া রাইবোজোম বিলাক এন্ডোপ্লাজমিক ৰেটিকুলামত লাগি থাকিব তেতিয়া হে টাইপৰ এন্ডোপ্লাজমিক ৰেটিকুলামটো কি বুলি ক'ব ৰাফ এন্ডোপ্লাজমিক ৰেটিকুলাম শৰ্ট ফৰ্মত ক'ব RER ৰাফ মানে কি খহটা হয়নে সো যেতিয়া মানে সৰি রাইবোজোম বিলাক লাগি থাকে তেতিয়া হেবিলাকক কি বুলি ক'ব অমিশ্ৰণ সৰি অমসৃণ ন খহটা মানে অন্তঃপৰশীয় জালিকা হলে আৰু যেতিয়া এন্ডোপ্লাজমিক ৰেটিকুলামত রাইবোজোম বিলাক লাগি নাথাকে তেতিয়া হেবিলাকক কি বুলি ক'ব মসৃণ বা মিহি smooth endoplasmic reticulum তেতিয়া হেটা কব smooth endoplasmic reticulum আৰু short formত কব SER হল তো তোমালোকক কেতিয়াবা যদি কিবা কোৱেশ্চন খুধে তাত যদি RER আৰু SER ৰ কথা খুধে তো এটাই গম পাবা rough মানে রাইবোজোম smooth মানে তাৰ রাইবোজোম নাই rough রাইবোজোম হল functions what it functions as manufacturing and packaging system it helps in protein synthesis endoplasmic reticulum main function হৈ গল it helps in protein synthesis কেনেকে এই রাইবোজোম যিবিলাক হে রাইবোজোম বিলাকত আমাৰ protein synthesis হয় আৰু হে রাইবোজোম যেতিয়া আমাৰ endoplasmic reticulum লাগি থাকিব সো তেতিয়া endoplasmic reticulum protein synthesis processত help কৰা হল আৰু তাৰ পিছতে ইহঁতে manufacturing আৰু packaging system endoplasmic reticulum আৰু Golgi apparatus ইহঁতৰ ফাংশন বিলাক অলপ similar হয় ইহঁতি মানে একেলগে ইহঁতি manufacturing and packaging of proteinত ইহঁতি help কৰে clear next comes the ribosomes এটা সোয়া ribosomes বিলাক কি হয় minute complex structure consist of two subunits that is smaller and larger subunit এটা সোয়া হা ribosome বিলাকো আকৌ তোমালকৰ membrane bound structure নহয় হলে ribosomes are not membrane bound structures therefore ribosomes are present in both prokaryotes and eukaryotes clear next comes it consists of two subunits that is the smaller and the larger subunit diagram to দেখিছানে দুটা ভাগ আছে হয়নে ওপৰত এটা ক্যাপ আছে তলত এটা ক্যাপ আছে মানে দুটা পাৰ্ট আছে নাই সো ডাঙৰ যেটো এৰিয়া এটোকে তোমালকে ডাঙৰকে সোৱা এই ওপৰৰ অংশখিনি ডাঙৰ তলৰ অংশখিনি সৰু দেখিছানে সো হে ডাঙৰ অংশখিনি ক'ব larger subunit আৰু সৰুখিনি ক'ব smaller subunit clear হল
ডাঙৰ এৰিয়াটো কয় লাৰ্জাৰ সাব ইউনিট, সৰু এৰিয়াটো কয় স্মলাৰ সাব ইউনিট। হল দুটা সাব ইউনিট থাকে ইহঁতৰ। The eukaryotic ribosomes are 80S, 60S and 40S, while the prokaryotic subunits are 70S, 50S and 30S. S মানে কি Svedberg unit বুলি কয়, stands for sedimentation coefficient. এইটো তোমালোকে এনেকে মনত ৰাখিবা, S ৰ ফুল ফৰ্মটো হৈছে Svedberg's unit। হল আৰু S টো কি ডিনোট কৰে sedimentation coefficient। so যিটো আমাৰ prokaryotic ribosome হেতু একেলগে দুইটা মানে ডাঙৰটো আৰু সৰু সাব ইউনিট দুটা মিলাই পেলাই টোটাল 70S হয়। ডাঙৰ সাব ইউনিটটো হৈ গ'ল তোমালোকৰ 50S আৰু সৰু সাব ইউনিট হৈ গ'ল তোমালোকৰ 30S। দুইটা মিলাই পেলাই 70S হয়। এটা তোমালোকে ভাবিবা যে 50 + 30 টো 80 হ'ব লাগিছিলে, 70 কিয় হয়? কেলে হয়? কাৰণ যেতিয়া দুইটা সাব ইউনিট একে বেলেগ বেলেগকে হ'লে 50 আৰু 30 হয়। যেতিয়া সিহঁতি একেলগ হৈ যায় সিহঁতৰ অলপমান ভলিউম সিহঁতৰ লছ হয়। হল লছ হৈ পেলাই সিহঁতি 70S হয়গে। তেনেকৈ ইউকেৰিয়টিক সাব ইউনিটটো তোমালোকে চোৱা, ৰাইব'জমটো চোৱা তোমালোকে, ইউকেৰিয়টছৰ ক্ষেত্ৰত কি হয় একেলগে সিহঁতি 80S হয়, বাট পৃথকে পৃথকে যেতিয়া চোৱা ছেপাৰেটলি যেতিয়া চোৱা ডাঙৰটো কি হ'ব, ডাঙৰটো 60S সাব ইউনিট হয়, সৰুটো হয় 40S সাব ইউনিট। ক্লিয়াৰ? চ' ৰাইব'জমৰ কথা আমি যেতিয়া লিখিম তো তোমালোকে সাব ইউনিটছবিলাকৰ কথা লিখিব লাগিব আৰু কোনটো কিমান সাব ইউনিট হয় সেইখিনি কথা মনত ৰাখিব লাগিব। Next one, function, it helps in protein synthesis and helps in repairing damages. So যিবিলাক আমাৰ সেলৰ ড্যামেজ হয় সেইখিনি ৰিপেয়াৰ কৰাত হেল্প কৰে আৰু ইহঁতৰ মেইন ফাংচনটো হ'ল যে ইহঁতি প্ৰটিন বায়োসিন্থেসিছত হেল্প কৰে। প্ৰটিন বায়োসিন্থেসিস মানে ফৰ্মেশ্যন অফ নিউ প্ৰটিন। এতিয়া আমাৰ চুলি বা আদি কৰি আমাৰ যিবিলাক কেৰেক্টাৰ আছে, আমাৰ যিবিলাক হৰম'নছ এনজাইমছ বডিত গোটেইখিনি আমাৰ কেমিকেল সিহঁতৰ মানে কেমিকেলি সিহঁতি কি হয়, these are proteins only। যিবিলাক আমাৰ এনজাইমছবিলাক উৎসেচকবিলাক হৰম'নছবিলাক এই গোটেইখিনি কি হয় সিহঁতৰ যদি আমি কেমিকেল কম্পজিশ্যনটো চাওঁ ইহঁতি প্ৰটিন হয়। হল কেমিকেলি দিয়াৰ প্ৰটিন। চ' এই প্ৰটিনবিলাকতো গাত আমাৰ বনিব লাগিব হয়নে, মেনুফেকচাৰ হ'ব লাগিব। চ' সেই মেনুফেকচাৰিং প্ৰচেছটো কিহে কৰিব, ৰাইব'জমছবিলাকে কৰিব। দে আৰ দ্য চাইট অফ প্ৰটিন চিন্থেচিছ। তলৰ ডায়েগ্ৰামটো ভালকৈ চোৱা। চ' ইহঁতি এফালে এইটো কি কৰিছে, প্ৰটিন বনাই বনাই গৈ আছে। এডাল mRNA ইউজ কৰিছে, mRNA ইউজ কৰি পেলাই এইবিলাক এমাইনো এচিড জইন কৰি পেলাই ইহঁতি প্ৰটিন বনাই বনাই গৈ আছে। হ'ল? চ' এইবিলাক আমি পিছত পঢ়িমগৈ। এইবিলাক বহুত হায়াৰ লেভেলৰ বস্তু হয়, তোমালোকৰ ছেকেণ্ড ইয়াৰত পাবা অলপ এটা আইডিয়া। এইখিনি হ'ল। নেক্সট আছে আমাৰ লাইচোজম। লাইচোজমটো কি হয় চোৱা, দিজ আৰ মেমব্ৰেইন বাউণ্ড ভেচিকুলাৰ ষ্ট্ৰাকচাৰ। আগেইন দিজ আৰ মিনছ প্ৰেজেণ্ট ইন দ্য ইউকেৰিয়টছ এণ্ড এবচেণ্ট ইন দ্য প্ৰকেৰিয়টছ। These vesicles have been found to be very rich in almost all types of hydrolytic enzymes. These enzymes are capable of digesting carbohydrates, proteins, lipids and nucleic acids. Hol? So, a lysosome bilakor aru eta naam ki hobo? Suicidal bag. Eto monot rakhiba de, lysosome bilakok suicidal bag buliu koa hoy. কেলে কোৱা হয়, কাৰণ এই লাইচোজম বিলাকৰ ভিতৰত হাইড্ৰলাইটিক এনজাইম থাকে। দেখিছানে, হাইড্ৰ ৱাটাৰ লাইটিক মানে ব্ৰেকডাউন। চ' এই হাইড্ৰলাইটিক এনজাইমবিলাকে কি কৰিব, ইহঁতি they are capable of digesting carbohydrate, proteins, lipids and nucleic acid. যিবিলাক proteins, carbohydrates সিহঁতক সেইবিলাকক কি কৰিব সিহঁতি পাৰিব, ভাঙিব পাৰিব, ভাঙি ধ্বংস কৰিব পাৰিব। বুজি পালা? যদি এটা কোষ যদি মৰি যায় বা যদি এটা কোষ ডেমেজ হয় সেই কোষটো তেতিয়া নাইকিয়া হ'ব লাগিব হয়নে, নোহোৱা হৈ যাব লাগিব। তেতিয়া লাইচোজমটোৱে কি কৰিব, কিছুমান এনজাইম প্ৰস্তুত কৰিব। সেই এনজাইমবিলাকে কি কৰিব, কোষটোক ধ্বংস কৰি দিব, মানে কোষটো হজম কৰি দিব। যিহেতু সেই লাইচোজমটোৰ পৰা ওলোৱা এনজাইমটোৱে নিজে কোষটোক মানে ধ্বংস কৰি দিয়ে, নিজৰ কোষটোকে ধ্বংস কৰি দিয়ে। therefore they are called the suicidal bag of a cell. ক্লিয়াৰ হ'ল? যদি কিবা ডাউট হয় অনলাইন ক্লাছত সুধি ল'বা। হ'ল? চ' এইখিনি আছিলে আমাৰ মেজৰ চেল অৰ্গেনেলছ। ইয়াৰ ওপৰতো তোমালোকে কিছুমান চেণ্ট্ৰিঅলছ পাবা, সেইবিলাক আমি পিছত পঢ়িমগৈ লাহে লাহে বা অনলাইন ক্লাছতো মই ডিছকাছ কৰিম যিবিলাক থাকি গ'ল। হ'ল? এইখিনি হৈ গ'ল আমাৰ মেজৰ চেল অৰ্গেনেলছ। চ' এইখিনি কথা তোমালোকে এতিয়া তোমালোকৰ মেজৰ চেল অৰ্গেনেলছৰ কথা গোটেইখিনি ক্লিয়াৰ হৈ গ'ল। উইথ দিছ আমাৰ যিটো চেল চেপ্টাৰটো আছিলে এইটো কমপ্লিট হ'ল। চ' তোমালোকে এই চেপ্টাৰটোৰ পৰা যিমান শ্বৰ্ট কুৱেশ্যনছ পাৰা, যিমান যি পোৱা তোমালোকে গোটেইখিনি লিখিবা।
হল আৰু টেক্সট বুকৰ বেক সাইডৰ কোৱেশ্চনখিনি ইমান এটা ইম্পৰ্টেণ্ট নহলেও তোমালোকে যিবিলাক ৰেফাৰেন্স বুকৰ কোৱেশ্চন হয় সেইখিনি তোমালোকে কৰিবলৈ ট্ৰাই কৰিবা হল আৰু যদি কিবা প্ৰবলেম পোৱা মোক তোমালোকে অনলাইন ক্লাছত কনসাল্ট কৰিবা ৰিগাৰ্ডিং দ্য কোৱেশ্চনছ এণ্ড ৰিগাৰ্ডিং দিছ ভিডিঅ' অ'কে চ' আজিৰ কাৰণে ইমানতে থ'লোঁ যিখিনি ডাউটছ থাকে উইল ডিছকাছ ইন দ্য আপকামিং অনলাইন ক্লাছ